বাংলা ইউটিউব নিউজ চ্যানেল জেএম ক্রিয়েশনে আপনাদেরকে শুভেচ্ছা জানাচ্ছি। গতকাল আসামের মাননীয় মুখ্যমন্ত্রী শ্রীযুক্ত সর্বানন্দ সোনোয়াল মহাশয় হাইলাকান্দি জেলা চিকিৎসালয় পরিদর্শন করেন। হাইলাকান্দি জেলাধিপতি জে কীর্তি মহোদয়া সহ আলগাপুর বিধানসভা সমষ্টির মাননীয় বিধায়ক হাজি নিজামুদ্দিন চৌধুরী সহ বিশিষ্টজনেরা ছিলেন মুখ্যমন্ত্রীর সঙ্গে। জেলা কার্যালয় থেকে মাননীয় মুখ্যমন্ত্রীর বক্তব্য আপনাদের সম্মুখে তুলে ধরা হচ্ছে জেএম ক্রিয়েশনের মাধ্যমে। আমাদের সঙ্গে থাকার জন্য আমাদের চ্যানেলটি সাবস্ক্রাইব করুন এবং পাশে থাকা বেল আইকনটি প্রেস করবেন। ধন্যবাদ সবাইকে। জেএম ক্রিয়েশনে আমি বর্তমান সময়ত অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ সকলোখিনি ৰাইজে জাতি ধৰ্ম ভাষা নিৰ্বিশেষে মিলিত প্ৰচেষ্টাৰে কৰোণা ভাইৰাছৰ বিৰুদ্ধে যুদ্ধত লিপ্ত হৈছোঁ। মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ 21-দিনীয়া লকডাউন কাৰ্যসূচী আমি সফল কৰাৰ বাবে অসমৰ 33খন জিলাৰ ৰাইজে শৃংখলাবদ্ধভাৱে এই কাৰ্যসূচী পালন কৰিছে। প্ৰতিগৰাকী ব্যক্তিয়ে নিজৰ পৰিয়ালৰ সৈতে ঘৰৰ ভিতৰতে নিজক আবদ্ধ ৰাখি পৰিষ্কাৰকৈ থাকি সামাজিক দূৰত্ব বজাই ৰাখিছে। তাৰ বাবে মই অসমৰ ৰাইজৰ ওচৰত চিৰকৃতজ্ঞ। আৰু এই গোটেই সময়ছোৱাৰ ভিতৰত সাংবাদিক বন্ধুসকল, আপোনালোকে বহু কষ্ট স্বীকাৰ কৰিছে। সমাজৰ মাজত সজাগতা আৰু সতৰ্কতা বৃদ্ধি কৰাৰ বাবে আপোনালোকে প্ৰয়াস কৰিছে, আপোনালোক ধন্যবাদৰ পাত্ৰ। আৰু অসমৰ অন্যান্য জিলাৰ লগতে হাইলাকান্দি জিলাত জিলা প্ৰশাসনে ইয়াৰ স্থানীয় জনপ্ৰতিনিধিসকলৰ সহযোগত বিশেষকৈ এইখন জিলাৰ দায়িত্বত থকা মন্ত্ৰী পৰিমল শুক্লবৈদ্য আৰু আমাৰ সংসদদ্বয় কৃপানাথ মাল্লা আৰু ডক্টৰ ৰাজদীপ ৰয় আৰু ইয়াৰ স্থানীয় বিধায়কসকল সকলোৱে মিলি জিলা প্ৰশাসনক সকলো ধৰণৰ সহযোগিতা আগবঢ়াইছে। আৰু জিলা প্ৰশাসনেও 7 লক্ষ হাইলাকান্দি জিলাৰ ৰাইজক এমাৰজেঞ্চি আৰু এচেঞ্চিয়েল ছাৰ্ভিছ দৃঢ়তাৰে আগবঢ়োৱাৰ ক্ষেত্ৰত বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিছে। আৰু এই সময়ছোৱাৰ ভিতৰত যাতে ৰাইজৰ কোনো ধৰণৰ অসুবিধা নহয়, অত্যাৱশ্যকীয় সামগ্ৰী এই ক্ষেত্ৰত জিলা প্ৰশাসনে বিশেষ ব্যৱস্থা লৈছে। আৰু কৰোণা ভাইৰাছৰ বিৰুদ্ধে যুঁজ দিয়াৰ বাবে অসম চৰকাৰৰ স্বাস্থ্য বিভাগে যিবিলাক পদক্ষেপ গ্ৰহণ কৰিছে, এই পদক্ষেপৰ বাবে আজি আমাৰ কৰোণা ভাইৰাছৰ পৰা আহিব পৰা যিকোনো বিপদৰ লগত মোকাবিলা কৰিবৰ বাবে সকলো ধৰণৰ প্ৰস্তুতি সম্পূৰ্ণকৈ ৰাখিছে। আইছলেশ্যন ৱাৰ্ড, স্পেচিয়েল কোৱাৰেণ্টাইন ফেচিলিটি, হোম কোৱাৰেণ্টাইন আৰু ইয়াৰ বাবে আৱশ্যকীয় যিমানবিলাক সা সামগ্ৰী সকলো স্বাস্থ্য বিভাগে ইতিমধ্যে সুন্দৰ ৰূপত প্ৰস্তুত কৰিছে, যাৰ ফলত আজি জিলা প্ৰশাসনে স্বাস্থ্য বিভাগৰ সৈতে মিলি জনসাধাৰণক এই ক্ষেত্ৰত আশ্বস্ত কৰিবলৈ সক্ষম হৈছে। অন্যান্য বিভাগ, ফুড এণ্ড চিভিল ছাপ্লাই, জনস্বাস্থ্য কাৰিকৰী বিভাগ, শক্তি বিভাগ, পৰিৱেশন বিভাগ, বিভিন্ন বিভাগে সহযোগত 7 লক্ষ লোকক যাতে সকলো ধৰণৰ দিনে নিশাই সেৱা আগবঢ়াব পৰা যায়, তাৰ বাবে হাইলাকান্দি জিলা প্ৰশাসনে DC SP সকলোৱে মিলি এই কামত আত্মনিয়োগ কৰিছে। আৰু পৰম শ্ৰদ্ধাৰ সাংবাদিক বন্ধুসকল, আগন্তুক দিনত আপোনালোক সকলোৱে সহযোগিতা আমি আন্তৰিকতাৰে কামনা কৰিলোঁ। ধন্যবাদ। এই বিষয়টো পূৰ্বতেও কৈছোঁ যে যেতিয়ালৈকে কৰোণা ভাইৰাছৰ ভেকচিন আৱিষ্কাৰ হোৱা নাই তেতিয়ালৈকে আমি সামাজিক দূৰত্ব বৰ্তাই ৰাখিবই লাগিব। ডিষ্ট্ৰিক্টৰ ফালৰ পৰা